আমি আমাৰ দৈনন্দিন জীৱনত প্লাষ্টিকৰ ব্যৱহাৰ ইমানেই বঢ়াই দিছোঁ যে বজাৰলৈ লৈ যোৱা মোনাখনৰ পৰা আদি কৰি আমাৰ ঘৰত থকা পানী বটলটো আমাৰ ভাত খোৱা কাঁহীখনো আজিকালি প্লাষ্টিকৰ ব্যৱহাৰ কৰোঁ কাৰণ প্লাষ্টিকৰ বাচন বৰ্তন বা বটলবিলাক বহুত কম দামী হয় বা সস্তাত পোৱা যায় আৰু বহুত লং লাষ্টিং হয় বা পৰিলেও নাভাঙে কিন্তু আমি যে এইবিলাক কাম কৰি আছোঁ প্লাষ্টিকৰ ব্যৱহাৰ যে বঢ়াই আছোঁ তাৰ ফলত আমাৰ কিমান লোকচান হ'ব পাৰে আপোনালোকে জানেনে ইয়াৰ ফলত কেঞ্চাৰ পৰ্যন্ত হ'ব পাৰে আপোনালোকে জানেনে যদি নাজানে এই সম্পৰ্কে তেনেহ'লে মোৰ এই ভিডিঅ'টো শেষলৈকে চাওক যাতে আপোনালোকে সকলোখিনি কথা বুজিব পাৰে প্লাষ্টিকৰ যিটো বটল আছে এই বটলবিলাক বিচনেল এৰে বনোৱা হয় যাৰ কাৰণে BPA নামৰ এটা কেমিকেল এবাৰ পেটলৈ যাব পাৰে প্লাষ্টিকৰ পৰা আৰু যেতিয়া সেই BPA নামৰ কেমিকেলটো পেটলৈ যাব তেতিয়া সেই BPA নামৰ কেমিকেলটোৰ ফলত আমাৰ পেটৰ বিষ বিভিন্ন পেটৰ ৰোগ পৰ্যন্ত হ'ব পাৰে লগতে ইউৰোপৰ এটা ৰিচাৰ্চ কৰা হৈছিল আৰু সেই ৰিচাৰ্চত গম পোৱা গৈছিল যে প্লাষ্টিকৰ বটলত যদি আমি গৰম বস্তু থওঁ গৰম পানী গৰম চাহ এইবিলাক যদি থওঁ আৰু সেইবিলাক যদি আমি খাওঁ তেনেহ'লে প্লাষ্টিকৰ পৰা ডিঅক্সিজেনেট নামৰ পদাৰ্থবিলাক আপোনালোকৰ সেই গৰম বস্তুৰ লগত বা গৰম পানীৰ লগত গৰম চাহৰ লগত মিহলি হৈ আমাৰ পেটলৈ যায় আৰু যাৰ ফলত আমাৰ কি হ'ব পাৰে কেঞ্চাৰ পৰ্যন্ত হ'ব পাৰে আৰু আপোনালোকে বহুতে ৰাস্তাৰ কাষত থকা গৰম চাহ খাই আপোনালোকে গৰম প্লাষ্টিকৰ কাপত আৰু সেই সম্পৰ্কে ইয়াৰ ফলত কিমান লোকচান হ'ব পাৰে সেই সম্পৰ্কে মই অলৰেডি এটা ভিডিঅ' বনাইছোঁ যদি ভিডিঅ'টো চোৱা নাই ডেছক্ৰিপশ্যনত লিংক আছে সেই ভিডিঅ'টো আপোনালোকে চাব পাৰে সেইকাৰণে কৈছোঁ যে প্লাষ্টিকৰ ব্যৱহাৰৰ ফলত আমাৰ ৰিচাৰ্চৰ দ্বাৰা প্ৰমাণ হোৱা গৈছে যে যদি আমি প্লাষ্টিকৰ বস্তুত গৰম পানী গৰম চাহ এইবিলাক খাওঁ বা প্লাষ্টিকৰ বাচন বৰ্তন বেছিকৈ ব্যৱহাৰ কৰোঁ তেনেহ'লে ইয়াৰ পৰা কেঞ্চাৰ হ'ব পাৰে আৰু এইটো কথা একদম প্ৰুভড হৈ গৈছে সেইকাৰণে 50 mm তলৰ প্লাষ্টিক আনকি আমি মনা হিচাপে ব্যৱহাৰ কৰিব নালাগে আৰু এই সম্পৰ্কে বিভিন্ন সময়ত চৰকাৰে কিছুমান বাধা আৰোপ কৰা আমি দেখিবলৈ পাওঁ বন্ধু বান্ধৱীসকল আমাৰ প্লাষ্টিকৰ ব্যৱহাৰৰ ফলত যদি ইমান লোকচানেই আছে তেনেহ'লে আমি প্লাষ্টিকৰ ব্যৱহাৰ কমাই নিদিওঁ কিয় আমি কমাই নিদিয়া এটাই কাৰণ যে এইটো বহুত সহজলভ্য আৰু অতি কম প্ৰাইচতে বা কম দামতে পোৱা যায় কিন্তু ইয়াৰ আমাৰ পৰিৱেশৰো বহুত অনিষ্ট কৰি আছে কাৰণ প্লাষ্টিকটো যেতিয়া দহন কৰা হয় তেতিয়া ই বায়ু প্ৰদূষণ কৰে যদি মাটিত পেলাই দিয়া হয় পুতি থোৱা হয় তেতিয়া ই আমাৰ মাটিবিলাক প্ৰদূষণ কৰে বা ই মাটিৰ লগত মিহলি হৈ নাযায় চ' সেইকাৰণে আমি প্লাষ্টিকৰ ব্যৱহাৰ কমাব লাগে যাতে আমাৰ শৰীৰৰ ভালে থাকে লগতে আমাৰ পৰিৱেশৰ প্ৰদূষণ নহয় বন্ধু বান্ধৱীসকল প্লাষ্টিক যদি আমি ব্যৱহাৰ নকৰোঁ তেনেহ'লে আমি ব্যৱহাৰ কৰিম কি আমি সদায় খাদ্য খোৱা পানী এইবিলাক খোৱাৰ কাৰণে ষ্টিলৰ বাচন বৰ্তন কাঁহৰ বাচন বৰ্তন বা গ্লাছৰ বাচন বৰ্তন আমি ইউজ কৰিব লাগে যাৰ ফলত আমাৰ দেহৰ কোনো ক্ষতি নহয় তো বন্ধু বান্ধৱীসকল যদি আমাৰ এই ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব আৰু আমাৰ ভিডিঅ'বিলাক আহি থাকিব নটিফিকেশ্যনবিলাক পালে আমাৰ ভিডিঅ'বিলাক চাবলৈ আপোনালোকে নাপাহৰিব তাতে আকৌ কলিকতা মুম্বাই জয় আই অসম